নমস্কাৰ টাইম ইটৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছোঁ। ইতিমধ্যে অসমত নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে যে তিনিটা পৰ্যায়ত অসমত নিৰ্বাচন অনুষ্ঠিত হ'ব, 27 মাৰ্চ, 1 এপ্ৰিল আৰু 6 এপ্ৰিল। এই কথা আপোনালোকে গম পাইছে, কিন্তু এই মুহূৰ্তত আমি আপোনালোকক জনাম যে তিনিটা পৰ্যায়ত অসমত কিদৰে নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব, অৰ্থাৎ প্ৰথম পৰ্যায়ত কোনকেইটা সমষ্টি, দ্বিতীয় পৰ্যায়ত কোনকেইটা সমষ্টি আৰু তৃতীয় পৰ্যায়ত কোনকেইটা সমষ্টিত এই নিৰ্বাচনৰ প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব, তাৰ তথ্য এই মুহূৰ্তত আমি আপোনালোকৰ বাবে লৈ আহিছোঁ।